আরে আরে তো টেনশন নলবি ও ইয়ার মো আসু তো তোর আজল হয় কিবা এটা ভাল কাম করবলৈকে তো ওলাইছ তো যে মোক যে কইছ যে হেল্প করার কথা সেইটো বহুত মই থাকি মই তো কথা দিলু আরে মো জবান হয় থাকি টেনশন নলবি ডোন মাইন হ্যাঁ ওকে ওকে ঐ ইমান যে ফোনত চিঞৰি চিঞৰি কথা পাতিছ যাৰ কথা পাতিছ ঘৰতে গৈ কৈ থৈ নাহবা কেলে ভণ্টি ও মোক ইলেকশ্যনৰ কেইদিন ঘৰ নাপাবি চাগে কিয় কিয় মানে এই যে মোৰ লগত যে পৰিছিল যে ৰাজেন ৰাজেনে মানে কোনোবা এটা অল আসাম মানে সংগত এচিষ্টেণ্ট ছেক্ৰেটাৰী আছিল এতিয়া এনেও সি এমপি ইলেকশ্যনৰ টিকটটো পালে এই টিভি জানো নিউজত দি আছে মই কথাটো গম পোৱা নাই নহয় এইবিলাকে সংগঠন খেলে সেই ইলেকশ্যনত উঠিবলে চব দালাল অ ভণ্টি অ তেনেকৈ নকবি দে সি মোৰ বাল্যকালৰ বন্ধু আৰু হয়তো সি যদি এমপি হৈ যায় মোক চাগে আৰু দেৰিতে ভাবি আৰু ই কাণ নুশুমোৱা কথা মোৰ আগত কৈ নাথাকিবি যা কলৈ যাওঁ মই কথা ক'লো সেই কাণত নুশুমোৱা কথা হয় ৰাজেন আচ্ছা বাইদেউ ডকাইত হ'লেতো এনে মানুহৰ ৰাতি হয় ন ঘটনাটো কিন্তু আপোনালোকৰ ঘৰত দিনত ডকাইত কিয় সোমাইছিল তাকেইতো মই ভাবিছো এখনি বেয়া নাপাওঁ প্ৰব্লেম এটা হৈছে দেই মোৰ আজি এনেই আপুনি আৰু কাম কৰা ছোৱালীজনী থাকে ন ঘৰত এই বুঢ়াই বা হোৱাটছএপত কেতিয়াবা মেছেজ দিয়ে নে আপোনালে হে নাম্বাৰেই নাই মোৰ কিয় অক্ষয় কথা সুধি আছো ৰাম ৰ'ব আছো ৰ'ব না উলিয়াই আছো দিয়ে নাই কেতিয়াবা মেছেজ নিদিয়ে নিদিয়ে ন আপুনি মানে এনে বজাৰলৈ গ'লে ৰ'বা দেই প্ৰব্লেম এটা হৈ আছে আজি যাৰলৈ গ'লে বুঢ়াই বাৰু কেতিয়াবা কামুক দৃষ্টিৰে চাই নেকি আপোনালোকে নিজৰ বুলি নাইতো গাভৰু বোৱাৰী অংক পকাইছে তাৰমানে আপুনি মানি লৈছে আপুনি ডকাইত কৰিবলৈ সোমাইছিল লৈছো এইটো আপোনাৰ ডকাইত কৰা বয়স ডকাইতৰ কোনো বয়সৰ কথা নাই নহয় এইটো আপোনাৰ দৰ্ম পুথি পঢ়াৰ বয়স অ ৰেগুলাৰ সন্ধিয়া পুথি পাজি পঢ়ো অ সন্ধ্যা পুথি পাজিত ব্যস্ত থাকে কাৰণে দিনত ডকাইত কৰে এইটো মোৰ ফাৰ্ষ্ট ডকাইতি হে অ কংগ্ৰেচুলেচন এনেকুৱা ধুতি পিন্ধা ডকাইত ফাৰ্ষ্ট টাইম দেখিছো ধুতি পিন্ধা পিছত আপুনি পলা বনাইছে মই কি আছো কেনেকে পলা বানো চাব পিতা আকৌ উঠকচোন মানে ধুতিখন দাঙিব লাগিছে আকৌ পলাব লাগিছে আৰু হে মোৰ প্ৰাণৰো প্ৰাণৰ গানৰো গানৰ জনতা জনাৰ্দন নিৰ্বাচন আহিব আৰু যাব যোগ্য প্ৰাৰ্থী লাভ কৰাৰ সুযোগ আমালৈ কেতিয়াবাহে আহে আজি সেই সুযোগ আহি আছে মোৰ বন্ধুৱে সমাজৰ কাৰণে বহুত কাম কৰিছে আৰু কৰিব এই অসম উন্নতিৰ জখলাৰে বগুৱাই নিব মাত্ৰ আপোনালোকে জখলাডাল শক্তিশালী কৰক শুনক ৰাইজ আপোনালোকে হাতৰ কুটাৰ ভৰিত মাৰি নলব এ এ পণ্টি কি কৈছো এইবিলাক এই লেতেৰা চাফা কৰিছো আৰে কিমাননো আৰু চাফা কৰা আৰু ইলেকশ্যনৰ সময় নহয় জানো এতিয়া কিমান ধূলি মাকতি আহিব এইবোৰ চাফা কৰিব লাগিব চাওঁ ইলেকশ্যনৰ সময়তে মানে ধূলি মাকতি আহে অ চাওঁ পালি এনে আপুনি ডকাইতিটো কৰিলে কিয় কৰিলো আৰু এনেই আপোনাৰ ধান্দাতে টকা পইচা গহনা পাতি এইবোৰতে আছিলে নে ডকাইতে হ'বলৈ কিতাপ বহি নিছে এই তই মাজত কিয় কথা কৈ থাকো হা মানে আপোনাৰ দুৰ্বলতা আছে নেকি ই চাম ইমান বুঢ়া মানুহটো দুৰ্বল নহয় কি স্তম হৈছে নেকি অ তই কেলা মাজত মাত থাক মই তেখেতক সুধিব খুজিছো আপোনাৰ নাৰীৰ প্ৰতি কিবা দুৰ্বলতা আছিল নেকি কি কথা কৈছা হে তুমি মই এজন ৰিটায়াৰ্ড শিক্ষক সমাজত মোৰ নাম আছে নাৰীৰ প্ৰতি কিয় দুৰ্বলতা নহয় নহয় এতিয়া দুনিয়াত ওলা ৰাস্তা তুমি নাকৰ ফুটা দি পেইন এটা সোমোৱাই দিয়া নাই খুব বালা কৰিছে খুব বালা কৰিছে এতিয়া কি হল গম পাইছা নে নাই এটা ফুটা বহল হৈ থাকিলে এটা ফুটা সৰু হৈ থাকিলে এটা চিকিৎসা কোনে কৰিব পইচা দে পইচা দে হলে এইগৰাকী লেবেলটো অলপ বেছি হাৱা বেছিকৈ লৈছে দেখোন পইচা এই মানুহটোৱে আজি ডকাইতি বদনাম পাইছে ছোৱালী চোৱা বদনাম পাইছে খুটা হাতত বান্ধি ৰাখিছে মোৰ বহুত দুখ লাগিছে চা
বাথৰুমৰ বেচিনত কান্দিবিয়া। এইটো বয়সত ডকাইতি কৰে, চি ইফালে আকৌ তেওঁ মাষ্টৰ আছিল। আপুনি এনেদৰে কি শিক্ষা দিয়ে ছাত্ৰ ছাত্ৰীবিলাকক? পাৰক, যিমান গালি খপনি পাৰে পাৰক, শুনিবতো লাগিবই। আপুনি গম পাইছানে নাই আপোনাৰ যে জেইল হ'ব পাৰে? ফাঁচিয়ে দিব লাগে এই চব। ৰ'বচোন, আপুনি এইটো বয়সত ডকাইত কৰিব লগা কিয় হ'ল? ইয়াৰ বাহিৰে আৰু মোৰ কোনো উপায় নাছিল। তেওঁ অকলশৰীয়া, টকা পইচাও বহুত আছিলে, সেইকাৰণে এওঁকে টাৰ্গেট কৰিলোঁ। কিয়? বাপতি শাহুন বিহুটোৰ বাবে। বেয়া নাপাবি দে, ই চাম ইমান অশান্তিত আপুনি কেনেকে জীয়াই আছো আকেশ দা। নকবি নকবি আৰু কেতুমণি কলা ল'ৰা, এনেকে শিকতি মৰা নিচিনাকে ৰাতিপুৱাৰ পৰা তোৰ আহি আছে জাননে? মানে বহুত সৰু থাকোঁতে মই নাকেদি জোক সোমাইছিলে। আপুনি সৰু নে জোকটো সৰু? মইতো সৰুৱে, মোতকে পাঁচ বছৰ মানৰ জোকটো সৰু। পাঁচ বছৰ সৰু বা বহুত সৰু জোক সোমাইছে? অঁ অঁ, জোকটো ওলাই গ'ল, তো থাকি গ'ল পোৱালিটো। অঁ, এটা কাম কৰোঁ, কি চূণ অলপ আনি নাকৰ এটো ফুটা দি ভৰাই দিওঁ, তেতিয়া কি হ'ব? মানুহে জোকে একেলগে গুচি যাব আৰু, শান্তিটোও নাপাইছে। নাকটো ঠাইত যদি ব্ৰেইন এটা লৈ জন্ম হলি হয় নিজৰ বুলি। সঁচা কথা কৈছো বোৱাৰী, বাপতি শাহুন বিহুটো বচাবলৈ গৈয়ে তোমালোকৰ ঘৰখনৰ ওপৰত বেয়া দৃষ্টি দিব লগা হ'ল। নিজৰ বেয়া কৰ্ম ঢাকিবলৈ আপুনি আমাৰ বিহুটোক বদনাম দিছে। বিশ্বাস কৰা বোৱাৰী, এইফালে কথাটো মুকলিকে কওকচোন। আপোনালোকেতো জানেই আমাৰ স্কুল ফিল্ডত বাকৰিত পতা বিহুখন সত্তৰ বছৰ অতিক্ৰম কৰিলে। জানো, ডেকাহঁতে বিহুখন নপতাৰ সিদ্ধান্তই লৈছিল। কিয়? আমাৰ বিহুখন আমি লাখ লাখ টকা খৰচ কৰি নাপাওঁ, কিন্তু ডেকাহঁতে নামানে। আজিকালি দেখোন বিহুবিলাকত লাখ লাখ টকা খৰচ হয়, কিন্তু আমি তেনেকৈ নকৰোঁ। চবকে দেখি ডেকাহঁতে তেনেকেই বিহুখন পাতিম বুলি ভাবি ল'লে। যদি তেনেকৈ নাপাতো তেন্তে বিহুৱেই নাপাতে সিহঁতে। সত্তৰ বছৰীয়া বিহু এখন মৃত্যু হোৱাটো মই কেতিয়াও কামনা কৰা নাছিলোঁ। ইয়াত আমাৰ তেজ আছে, মই ডেকাহঁতক গোটাই সিহঁতে বিচৰা ধৰণেই বিহুখন পাতিম বুলি মই কথা দিলোঁ। তাৰপিছত দুদিনীয়া কাৰ্যসূচীৰে বিহুখন পতাৰ সিদ্ধান্ত ল'লোঁ। মোক সভাপতি পাতিলে, দুদিনৰ অনুষ্ঠানৰ কাৰণে দামী দামী শিল্পী 60-70 লাখ টকা দি ঠিক কৰা হ'ল। আন খৰচ মিলাই বাজেট কোটি টকাৰ ওচৰাচুৰি হ'ল। ইমান টকা কালেকশ্যন হ'ব জানো? নহয়, বিহু আহি পালেহিয়ে সমস্ত দায়িত্ব মোৰ মূৰৰ ওপৰত। যিহেতু মই আগভাগ লৈছোঁ, বন্ধ হৈ যাব পৰা বিহুখন আকৌ পতাৰ সিদ্ধান্ত ল'লোঁ। বিহুখনৰ সন্মান, ডেকাহঁতৰ মন, শিল্পীসকলৰ এগ্ৰিমেণ্ট মই একোৰেই এৰিব নোৱাৰোঁ। মই সিদ্ধান্ত ল'লোঁ জাক জমককৈ বিহু হ'ব, শিল্পীসকলকো 60-70 লাখ টকা দিম, তাৰ কাৰণে মই ডকাইত কৰিম। মাষ্টৰ প্ৰভাত বৰুৱাৰ লেবেলখন সলাই মই ডকাইত প্ৰভাত বৰুৱাৰ লেবেলখন লগাই ল'ম। শিল্পীসকলক তেওঁলোকৰ মাননীও দিম আৰু মোৰ অঞ্চলৰ বিহুখন মই জীয়াই ৰাখিম। কিন্তু বেয়া লাগিল, এনেকৈ বিহুটো থাকিবগৈনে? বিহুটোক জীয়াই ৰাখিবলৈ, শিল্পীক মাননী দিবলৈ বিহু কমিটিৰ বিষয়ববীয়াও ডকাইত হ'ব লগা হ'ল। কিন্তু কি অৰ্থ আছে এইবোৰৰ? একো অৰ্থ নাই ছাৰ, বিহু উদযাপনৰ নামত মেলা পতাৰ কোনো অৰ্থ নাই ছাৰ, বিহু পতাৰ নামত 60-70 লাখ টকা শিল্পীক দিয়াৰ কোনো অৰ্থ নাই ছাৰ। তুমি? মই এইখন বিহুৰ সম্পাদক, কথাটো শুনি বহুত দুখ পাইছোঁ, দুখ আমাৰে। ৰাইজখন আহিছে ছাৰক লৈ যাবলৈ, বিহু আমি পাতিমেই,
কিন্তু মেলামুখী বণিকৰ বিহু নহয়, সঁচা বিহু। ময়ো আপোনালোকৰ লগত থাকিম। লাখটকীয়াৰ মঞ্চ নাখাজিলেও নাই, মুকলি পথাৰতে এপাক নাচিম। বিহু জীয়াই থাকিব ঢোলৰ মাতত, নাচনীৰ কঁকালৰ ভাজত, কেঁচা মাটিৰ গোন্ধত, বিহু গীতৰ মাজত। কি হৈছে? তোমাৰ নে চুগাৰ আছে নেকি? নাই। আছে নেকি চুগাৰ? হে ঠাকুৰ বাবা, কি কথা শুবাইছা? নহয় বুজা, তুমি এবাৰ চেক কৰি লোৱা নেকি? আৰে আমি কিয় চুগাৰৰ টেষ্ট কৰিম? আহা, মই যে ইয়াত পেপাৰখন পঢ়ি আছো, তুমি চাৰি পাঁচবাৰমান অহা যোৱা কৰা দেখি আছো নহয়। কোন কেইবাৰ বাথৰুমত যায় সেইটো চাবৰ কাৰণে তোক ৰাখিছে ডিউটি? আহা, এইটো মোৰ দায়িত্ব নিজৰ। কিয় দায়িত্ব? ফালতু কথা নকবি, একবাৰে ডাণ্ডাইয়ে ডিঙি আগলাই দিম কৈ দিছি। Yes, এইখনে একদম পাৰফেক্ট লিষ্ট হৈ গ'ল। কেশৱ ডেকা গাড়ী পাঁচখন, ইয়াৰ দুটা পেট্ৰল লিপু। কিবা APSC-CPSC দিবি নেকি? কিয় নহয়, হাতত কাগজ কলম ল'লি যে। লিষ্ট এখন বনাই আছো। বোলো কিহৰ লিষ্ট বনাইছনো? এ চা। এ মই নেচাওঁ, তই নিজেই কৈ যা। এইখন লিষ্ট কিহৰ জান? MLA-MPৰ লগত থাকি দেখি কিছুমান মানুহৰ মানে বহুত টকা যে মালিক হৈ গ'ল, তাৰে লিষ্ট এখন বনাইছো। তই বনাইছ কেলে? আৰে মোৰ লগতোৱে MP নেখেলিব জানো, হা? মই তাৰ লগত থাকিলে টকা পইচাৰ মালিক নহ'ম জানো? গতিকে লিষ্টখন মই বনাবই লাগিব। এই ব্ৰেইনটো সঁচাকৈ বেয়া হ'ল হ'বলা, বুজিছ? এ ভণ্টি, এৰে কথা, এইখন লিষ্টত যিমান কেইজন মানুহৰ নাম আছে সকলোৰে অৱস্থা আগতে লাও লোৱা আছে, কিন্তু যেতিয়াই পলিটিক্সত জইন কৰিলে MLA-MPৰ লগত কাম কৰাত লাগি গ'ল, উন্নতিৰ গ্ৰাফডাল এই ব্ৰহ্মপুত্ৰৰ পানী বহৰা দি বহৰাত লাগি গ'ল। চাহ, এ চাহ, এইটো যে ইয়াৰ দুটা তেল লিপু আছে। থওঁ হেৰু, তোৰ সেই বাৰে বছৰ কথা শুনিবলৈ মোৰ ওচৰত সময় নাই, বুজিলি? মোৰ কথাবিলাকতো তোৰ কাৰণে বাৰ হৈছো হে, তোক দেখুৱাই আছো ৰ, ময়ো উন্নতিৰ জখলাত বগাই যায় ইলেকশ্যন বাবা কি হে ইলেকশ্যন বাবা কি যে মুখত আহে নহয়, ইলেকশ্যন বাবা থাকে জানো? তাৰপিছত কাৰ নাম আছিল? ঐ কমলি, এই কাগজকেইখন কেকেটা টেবুলত থৈ আগে যাচোন, কানে শুনাই নাই নি তই? এডাল কি কাট মাৰিলি ঐ? কিয় হাঁহিছি? নহয়, এডাল কি কাট মাৰিলি? অভিনন্দন কাট। কি অভিনন্দন কাট? অভিনন্দনক চিনি নাপায়? পাকিস্তানত যে ধৰিছিল আমাৰ ইণ্ডিয়াৰ বায়ুসেনা কামাণ্ডজন, তেওঁৰ মস্তু এনেকুৱা নহয়। নহয়, তই কিয় ৰাখি ললি তেখেতৰ নিচিনা? আৰে মইও অভিনন্দন হৈ গৈছো, পাৱাৰফুল মেন। তেখেতৰ নিচিনাকে মোচ ৰাখি ললে কি পাৱাৰফুল হৈ যাবি তই? আপুনিও ৰাখি চাকচোন, গম পাই যাব, অট'মেটিক ফিলিংছ আহি যাব, পাৱাৰফুল হৈ যাব। মই মোচ ৰাখিব লাগে? ৰাখি চাওঁ, মোৰ মোচ গজিব। শ্বিডিউলটো বনাব লাগিব নহয়, বাকী তুমি একো টেনচন নল'বা, অল দা বেষ্ট। অ'কে, ৰাখিছো। সোমাব পাৰোনে? সোমলাই দেখোন। নহয় মানে ফৰ্মেলিটিজটো মেইনটেইন কৰিছোঁ। অ'কে আহা। এৰিক কাক বিচাৰিছিলা? এইটো বাৰু মণি খাটনিয়াৰ ঘৰ হয়নে? অঁ হয়, এই মহিলা সমিতিৰ ছেক্ৰেটেৰী যে। অঁ হয়। আপুনি বাৰু মণি খাটনিয়াৰ নেকি? কি ক'লা? অ'ৰা, এই তোমাৰ সেই চকুকেইটা নাই নেকি হে? মই কি মণি খাটনিয়াৰ নেকি হে? মই কি মহিলা সমিতিৰ ছেক্ৰেটেৰী পাইছো? এই বিশাল পুৰুষজনক তুমি দেখা নাই? বেয়া নাপাব, অকণমান কমেডি কৰিলো। ই বা কমেডি কৰিছে, কমেডি কৰিবলৈকে এখন কিহৰ ষ্টেজ পাইছা? বাবা মাতি দিছো মই। বা, লাইফত প্ৰথম এনেকুৱা মানুহ পাইছো কমেডি কৰিলে খং উঠে।
বালিকা চাই ফেলা আছোন কি হৈছে তোমাৰ নে সুগার আছে নেকি নাই আছে নেকি সুগার হে ঠাকুর বাবা কি কথা কবাইছা নহয় বুঝা তুমি এবার চেক কই লওয়া নেকি আরে আমি কি সুগারৰ টেষ্ট কৰিম আহা মই যে ইয়াত পেপাৰখন পঢ়ি আছো তুমি চাৰি পাঁচবাৰ মান আহা যোৱা কৰা দেখি আছো নহয় কোন কেইবাৰ বাথৰুমত যায় সেইটো চাবৰ কাৰণে তোক ৰাখিছে ডিউটি আহা এইটো মোৰ দায়িত্ব নিজৰ কিয়ৰ দায়িত্ব ফালতু কথা নকবি একবাৰে ডাণ্ডাইয়া ডিঙি আগলাই দিম কৈ দিছি এইয়া তুমি আকৌ খং খালানে মই কৈছো যে সুস্থ মানুহৰ চুগাৰ হ'ব পাৰে আৰু যদি চুগাৰ হয় নহয় এই হ'ল বডি কৰকৰীয়া মাৰিব নিজৰ বুলি আমাৰ আত ছাৰ কি হয় চুলে কি হয় খয় যাব নেকি কিয় নাযাব আত ছাৰ না না ৰবাচোন তুমি যে বাছত আহা যোৱা কৰা নিজৰ বুলি তেতিয়াকে মানুহৰ গাত টাচ নহয় খয় গৈছে তোমাৰ বডি সেইটো বেলেগ কথা সেইটো কেনেকৈ বেলেগ কথা আৰে আত ছাৰ বুলি কৈছি আহা ধৰিলে তোমাৰ কি প্ৰবলেম আছে সেইটো কোৱা আত ছাৰা মই নেছাৰো এনে কি প্ৰবলেম নেছাৰা নেছাৰো হেইটো পাইছা ও ঠাকুৰ বাবা বালিকা তোমাকো মই চাই ল'ম নিজৰ বুলি কিয় আহিলা কোৱাচোন মই মানে মহিলা সমিতিত কেছ এটা দিবলৈ আহিছিলো কিহৰ কেছ মানে বাইদেউ মোৰ মোবাইলটো বেয়া হৈছিলে ৱাইফৰ মোবাইলটোকে চলাই আছিলো আজি হঠাৎ পকেটৰ পৰা পৰি মোবাইলটো হেৰাই থাকিল নহয় সেইটো বুজিছো কিন্তু কেছটো কি কেছ সেইটোৱে বাইদেউ কোনটো এই যে ৱাইফৰ মোবাইলটো হেৰাল সেইটোকে বোলো মহিলা সমিতিত কেছ এটা দিবলৈ আহিছো কি কি লিখা পঢ়া কৰিব লাগে দিয়ক হাউতকে মই লিখা পঢ়া কৰি দিওঁ সি তোমাৰ গাত টাচ কৰিছে তুমি কথাটো বুজা নাই ভাইটি আশা ভাইটি বুলি নকবহে মই বিয়া পাতা মানুহ বাৰু হব কিন্তু এইবিলাক কেছ এই মহিলা সমিতিত নিদিয়ে আশা কিয় নিদিবহে মোৰ হেৰুৱাহেঁতেন মই মহিলা সমিতিত নিদিওঁ এতিয়া ৱাইফৰ মোবাইল হেৰাইছে যেতিয়া মই মহিলা সমিতিতে কেছটো দিব লাগিব তুমি কথাটো বুজাচোন যদি মহিলাৰ ওপৰত অত্যাচাৰ বা অবিচাৰ হয় তেতিয়াহে মহিলা সমিতিয়ে কেছটো ল'ব কিয় নিদিয়ে মোৰ ৱাইফৰ মোবাইল হেৰাইছে মোৰতো হেৰুৱাহেঁতেন থানাত দিলোহেঁতেন এতিয়া তুমি থানাতে এফআইআৰ এখন দিয়াচোন মহিলাৰ মোবাইল হেৰাইছে যেতিয়া বাইদেউ মহিলা সমিতিয়ে ল'ব লাগিব মোবাইল হেৰুৱা কেছ মহিলা সমিতিয়ে নলয় নহয় আচ্ছা চাব দেই মোৰ ৱাইফৰ মোবাইলটো যদি কোনোবাই চুৰ কৰি বদনামী কৰে তেতিয়া কেছটো মহিলা সমিতিয়ে ল'বনে নাই এতিয়া ল'ব এইয়া সেইকাৰণে মই কেছটো আপোনাৰ ওচৰত দিবলৈ আহিছোঁ এটা কাম কৰা তুমি এতিয়া থানালৈ গৈ ইনফৰ্মেশ্যনটো দিয়া আমি বাৰু মহিলা সমিতিৰ ফালৰ পৰাও থানাত গৈ জনাম বাৰু এইটো ভাল কথা ক'লে ব'লক থানালৈকে যাওঁ তেনেহ'লে তুমি এতিয়া গৈ থাকা আমি পিছত যাম না না একেলগে যাওঁ ব'লক নহয় অ' মোৰ কাম আছে এই না না আপুনি কামখিনি কৰি লওক মই দাদাৰ লগতে অলপ কথা পাতোঁ এই না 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 মোৰ যথেষ্ট কাম পেণ্ডিং হৈ আছে হ'ব দিয়ক মই তেনেহ'লে টিভিকে চাই থাকিম দাদা টিভিটো লগাই দিওঁ এই টিভিটো মানে যোৱাকালিৰ পৰাই বেয়া হৈ আছে অ' মস্কিল হ'ল দিয়ক তেনেহ'লে পেপাৰ এখনকে দিয়ক পঢ়ি থাকোঁ আমাৰ ঘৰত পেপাৰ নাৰাখো চেহ বৰ সমস্যা হ'ল বাৰু দিয়ক এনেই বহি থাকিম যাওক বৌ আপুনি কামখিনি কৰি লওকগৈ যাওক এনেই বহি আছোঁ যাওক নেলাগে মই একেবাৰে শপত খাই কৈছোঁ তুমি এতিয়া যোৱা মই পিছত গৈ আছোঁ হয় নেকি তেনেহ'লে আহিব দিয়ক মই গৈ থাকোঁ অ' যাম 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 তেনেহ'লে মই গৈ থাকোঁ দিয়ক আহিছোঁ পাগল চব দেই বাহিৰত পাগল সি ঘৰত পাগল একেবাৰে অশান্তি লগা হৈছে দেই হয় দেই বাহিৰৰ পাগলটো বুজি পালো এইজন ঘৰৰ পাগল মানে মোৰ কথা কোৱা নাইতো
ঠিক আছে এটা তুমি কোয়া কথাখিনি আকো এবাৰ কোয়া মই ৰেকৰ্ডিং কৰিম এই কথাখিনি মই নিউজ চেনেলত দিম নিউজ চেনেলৰ আটাৰটি নিউজ বাজিবা আৰু আটাৰটি তুমি বৰপাত তোমালো বয়ে সাগে চিনি পোৱা নাই চিনি পোৱা নাই কিয় বো আপোনালোকৰ মহিলা সমিতিৰ যে হৰলা বৰুৱা তেওঁ ডাঙৰ লৰা মই হাই মান ডাঙৰ হলা মানে ধৰ তো সাইটা সকা এক জাতকাত ফুটি যাব লাগে পাৰি ন তেনে কইলে ফুটিব মুকুতাই মোৰ পৰা 10000 ডোনেশ্বন নিবলৈ পঠাইছে হয় স্যার মুকুতাক মোৰ ওচৰলৈ পঠাই দিবা তাৰপিছত 10000 ডোনেশ্বন দিম দেই হ'ব স্যার যোৱা এতিয়া যোৱা মই তোৰা মায়ক বিৰাট ভাল পাওঁ তো কি কি বুলি কলা শুনিলা বিউটি কি বুলি কলা কি কি অসভ্য কথা ক'বলৈ আহিছে এইবিলাক হয় কি অসভ্য কথা ক'লো মই